জানি বাৰু ভগতি তুমিলোঁ উপদেহ তোমাৰ গোপম গুচিলে যেনে নতুন ভোগ মনে অবগাই কহিব ভকতি তেনে তোমাৰ দুনাই আকৰম ভকত তুমি মোৰ প্ৰিয়তম নাই মোৰা আৰু এজনো বান্ধৱ মই বনাব নোৱাৰিম সেয়েনে সেই সময়ত প্ৰভু ভগৱন্তক এই মাত্ৰ এজনেই চিনি পালে স্বপ্নপতি যদুবংশৰ ভিতৰত উদ্ভৱ হয় বাকীবোৰে চিনি পালে জানো নাই কিছুমানে ভাবিছে কংস ভাঙি দিয়ে বুলি ভাবোঁ দেই শুনি নহয়নে কিছুমানে বোলে এইটো খা ল'ৰা নহয় দণ্ডযশোদা সেই ভাৱনাতে গুচি গ'ল কিছুমানে মানে বসুদেৱ দৈৱকী লোৱা বসুদেৱ দৈৱকী লোৱা বুলি ভবাৰ লগে লগে গুচি হয়নে আকৌ যেতিয়া সি অৰিষ্ট অসুৰ ধনুকাসুৰৰ পৰা আদি কৰি বকসুৰৰ পৰা আদি কৰি বধ কৰিলে তেতিয়াও এজাকৈ আকৌ কি উলিয়ালে জানে এই তাৰ কেপাচিটি আছে আৰু মাৰিলে আৰু হয়নে বৰ চালাক নন্দঘৰ ল'ৰাটো বৰ চালাক চতুৰ আৰু মাৰিলে আৰু কিন্তু ভগৱান বুলি বিশ্বাস হয় মানি ল'ব নোৱাৰি হয় সেইকাৰণে আমাক কৈছে সাগৰৰ শামুকবোৰে মানিকক চিনি পোৱা হয় কেতিয়াবা শামুকবোৰে মানি খাব পাৰিলে কিন্তু শামুকবোৰে সদায় মানিকবোৰক কিভাৱে জানে সিহঁতো আমাৰ নিচিনা এটা এটা শামুক হয়নে এই ভাবোঁতে গ'লে এতিয়া আমাৰো কলিত নসকলৰ মনুষ্যসকলৰ মাজত সকলোৱে মই যদি অহংকাৰী মই সকলোকে ভাবি আছোঁ চব অহংকাৰী মই যদি বেয়া মানুহ নহয় চবকে ভাবি আছোঁ বেয়া মানুহ এনেকুৱা ভাৱনাতে আমাৰ এই পৃথিৱীখনত পাপ লাহে লাহে বাঢ়ি গৈ আছে পুণ্য সঞ্চয়টো কমি গৈ আছে আমি সজনক চিনি পোৱা নাই সজন যে কিছুমান এই সংসাৰখনতে আছে এই গাঁৱে ভূঁৱে পৃথিৱীখনতে আছে আমি চিনি পোৱা নাই আমি বিশ্বাস পৰিৱৰ্তন হয়নে সিদিনা এজন মানুহ মৰিগাঁও চাৰিআলিতে মই পুলিচ পদেশিত অকণমান ৰৈ আছিলোঁ এইবোৰ মানে গেৰুৱা কাপোৰ পিন্ধা বৰ বাবাজী আৰু ধুনীয়া মোক এইকেইদিন মাতৃয়ে বহু নমস্কাৰ দিলোঁ তেখেতে নমস্কাৰ দিলোঁ গৈ অলপমান আৰু হোৱাৰ লগে লগে এইখিনি মোৰ ওচৰত থকা দুজনে এজনে ইজনে কৈছে কাম নাই এইটো কাম নাই এইটো এতিয়াও কৈছে এইটোও কৈছে তাৰ কাম আছেনে নাই সি জানে তোমালোকে দেখিয়ে মানুহটোক নিন্দাহে কৰিলে এতিয়া মই সুধিবা মন আছিলে আপোনালোকে কেতিয়াবা তেওঁৰ লগত খেলি পাইছেনে বাৰু এতিয়া আকৌ ভাবিলোঁ এইখনে আকৌ কিবাহে ক'ব লাগে এতিয়া নুসুধিলোঁ আৰু ন কাৰণ সাধুক চিনিবা লেনদেন কৰিবি লেনদেনত চিনি পায় সাধু নে কি অসাধু শাস্ত্ৰ কৰে বা আমি এল পি স্কুলত পোৱা কথাই গতিকে তুমি কোনোবা এজন মানুহে গেৰুৱা কাপোৰটো পিন্ধি যাবলৈ কাম নাই তেনেকুৱা ভাবেই নে বাৰু এয়াই হ'ল আমাৰ অন্ধবিশ্বাস আমি ভগৱন্তক চিনি পাবৰ যত্ন কৰাই নাই এতিয়া আমাক এইভাগে ক'লে যেতিয়ালৈ আমাৰ হৃদয়খন এক কৰিব নোৱাৰিম ভগৱন্তক সুদৃঢ় বিশ্বাসে ভৰিব আমি নাজানিম বা নোৱাৰিম তেতিয়ালৈ নামে আমাৰ কাম নকৰিব নামে আমি নৰম হোৱা জানিব লাগিব নামত আমি নামিবা জানিব লাগিব হয়নে সেইকাৰণে আমাক কৈছে পৰম ভকত তুমি মোৰ প্ৰিয়তম নাহি মোৰ বান্ধৱ উদ্ধৱ তুমি সম তোমাতকৈ আৰু মোৰ বান্ধৱ প্ৰিয় আৰু কোনো নাই আজি চাপন বুলি যদুবংশৰ ভিতৰত এজনেই পালোঁ তোমাকেই পালোঁ দুই সাধুনাত কৰি মোৰ তোমাকে জানা তুমি কৰিলা দুৰ্ঘুৰ মোৰ মায়া আৰু কৃষ্ণৰ যিটো মহামানী
এবাৰ নাম ল'লে যেতিয়া ভগৱন্তৰ তুষ্ট হোৱাৰ সুবিধা অকণমান পাইছোঁ আহি কম আমি ভাবিব পাৰোঁ নে। 33 কোটি দেৱতাই আপোনালোকে যদি বিষ্ণু পুৰাণ চাইছে আপোনালোকে নিজেই পাইছে, 33 কোটি দেৱতাই গৈ বিষ্ণুৰ ওচৰত আবেদন দিছিলে। তেতিয়া আবেদনখন বিষ্ণুৱে সুধিলে কি লিখিছা, তেতিয়া কৈছে এটাই লিখিছোঁ, দয়া কৰি আপুনি আমাক মৈত্ৰদেৱৰ মনুষ্য জন্ম দিয়ক। যে সকলোৱে একে লিখিছা বিলাওঁ একে, তোমালোকে মৈত্ৰত কিয় যাব বিচাৰি আহিছে? আমি পৰম পিতা ব্ৰহ্মাৰ মুখত শুনিলোঁ বলিত যদি এবাৰ কোনোবাই মৈত্ৰত মনুষ্য জন্ম পায় 100 কোটি জন্ম যদি দুৰ ভুল অপৰাধ কৰা আছিল আটাইখন নাশ কৰা সুবিধা এটা থাকিব। গতিকে আমাক লাগে এই তেতিয়া বিষ্ণুৱে দেৱতাসকলক কৈছিলে, হেৰিয়া দেৱতাসকল মনুষ্য হৈ যে মৈত্ৰত যায় সেই এটা পূণ্যৰ সঞ্চয়টো বেলেগ আছে বস্তু। যিসকল লোকে সেইখন পূণ্য কৰিছে সেইখন পূণ্যৰ ফলতহে মনুষ্য জন্ম পায়। গতিকে তোমালোকে স্বৰ্গত থাকি ভোগ কৰা পূণ্য পাইছা, কিন্তু ঈশ্বৰৰ নাম লোৱা মৈত্ৰ পূণ্য কোনো তোমালোকত নাই। সেইকাৰণে ঘোষা মাধৱদেৱে লিখিছে, যাৰ পূণ্য আছে অসৈ সাত সিটোজনে কাণৰ কথা কৃষ্ণৰ কথাটো হয়নে গোহাঁই? কাৰণ আজি যে আপোনালোকে একান্ত চিতে আমাৰ যিসকলে ভাগৱত শুনি আছেই বুজা গ'লে আমাৰ পূৰ্বজন্ম পূণ্য ফল অকণমান আছিল, তাৰ কাৰণে আজি এইসকল সাধুগুৰু বৈষ্ণৱ ভকতৰ পাৱধি পাইছোঁ আহি। আৰু যদি পূৰ্বজন্মৰ পূণ্য অকণো কিঞ্চিত নাথাকেই তেনেহ'লে আমি কেতিয়াও ভগৱন্তৰ নাম ভকতৰ সংগত ল'ব নোৱাৰিম। শ্ৰৱণ মাত্ৰকে পুৰৈ সংসাৰৰ পৰা, শ্ৰৱণ মানে নাম শুনিলেও কষ্ট নোহোৱাকৈ আপুনি বহি শুনি আছে, এতিয়াও আপোনাৰ হৃদয়ৰ পৰা পাপ নাশ হ'ব। এতিয়া আপোনাৰ বহুত লোকসকলে এইটো যুগতো কিয় ভুগিবলগীয়া হৈছে, কাৰণ সত্য যুগৰ পৰা আহি আছে, তেতা দুৱাপৰ এইবোৰ যুগত বহুত লোকে বহু কৰ্মৰ ফলত বেয়া পাপ উপাৰ্জন কৰে, হয়নে বাৰু? তেওঁ তাক খণ্ডন কৰিব নোৱাৰিলে, গতিকে কণিত আহি কোনোবাই অন্ধ হৈ জন্ম লৈছে, কোনোবাই পংগু হৈ জন্ম লৈছে, কোনোবাই বিকালম্ব হৈ জন্ম লৈছে, কি কাৰণ আগৰ জন্ম পাপ আছে, তাৰ কাৰণে মাকৰ গৰ্ভতে আজি অন্ধ হ'ল, মাকৰ গৰ্ভতে বিকালম্ব হ'ল, নহয় বাৰু? এইটো জন্মটো তেওঁ পাপ কৰাই নাই, তেনেহ'লে আগৰ। গতিকে আমি কলিত যিসকল লোকে মনুষ্য জন্ম পাইছোঁ আমি কিন্তু আকৌ সত্য তেতা দাপৰ গোটেই কেইটা জন্মত যদি কোনোবা দুৰ্বল অপৰাধ পাপ আছিল আমি তাক নাশ কৰাৰ সুবিধা এটা পাইছোঁ। কাৰণ মহাপুৰুষ শংকৰদেৱে কীৰ্তনতে লিখিছে, সত্য যুগে আছিলেও যত প্ৰাণী কলিত জন্মিব কৈ খানি, আমি যে কলিত মনুষ্য জন্ম পাইছোঁ কাৰণে সত্য যুগতে আমি আহি আছোঁ, হয় আকৌ যদি এইটো যুগত আমি মনুষ্য কৰ্ম কৰি আমি মৰি যাব পৰা যায় তেনেহ'লে আমি আকৌ জন্মে জন্মে মনুষ্য জন্ম নিশ্চয় পাওঁ। তাৰপৰা বাৰু ওপৰত এটা যে জন্ম আছেই সেইটো কথা আমি ক'বাই নাজাওঁ, কিন্তু মনুষ্য জন্ম পোৱাও এখন ভাগ্য লাগে। আৰু যিসকল লোকে মনুষ্য জন্ম পায় মনুষ্যই কৰা কৰ্ম নকৰি কুকুৰ চিকাৰ গাহৰিয়ে কৰা কৰ্ম কৰি ফুৰে সেইসকলৰ কাৰণে ঘোষাদাসৰ মাধৱদেৱে কি লিখিছে, অহয় মাধৱ দাসে এইবাৰে বাৰ আৰু কি ভৰসা কৰা মনুষ্য হৈ বাৰ, হয়নে? যদি মনুষ্য জন্ম লৈ তুমি এইটো জন্মত কুকুৰ চিকাৰ গাহৰি কৰ্ম কৰি আছা ভাই, তেনেহ'লে কোনো জন্মে আৰু মনুষ্য জন্ম পাম বুলি আশা নকৰিব, সেইটো কথাত বাদ দিয়া বুলি লগ।
এতিয়া আজি এনেধৰণৰ ভগৱন্তৰ আমি গুণ যশ নাম শুনিছোঁ পৰম প্ৰভু কৃষ্ণ। এনে এজন কৃষ্ণৰ নাম এই যদি অন্য দেৱক আমি পূজা হয় তেতিয়া আমি ভগৱন্ত লাভ কৰিব নোৱাৰিম। সেইটো আমাক বিশ্বত দেখুৱালে, আকৌ দেহমাৰ্গত দেখুৱালে, সেই লোকসকল আমাৰ জীৱাসনতে কালী দেৱী আছে, দুৰ্গা দেৱী আছে, বৰুণ দেৱতা আছে, আৰু জীৱাগত নাৰদ মুনি আছে, হয়নে? জীৱানীশত আমাৰ গংগা যমুনা আছে, কিন্তু এইটো দেৱতা। কিন্তু বাহিৰত মই এখন লৈছোঁ, সঁচা ভগৱানকে পূজোঁ আৰু কোনো দেৱ দেৱীক পূজা নকৰোঁ। কিন্তু গধূলি পৰ হোৱাৰ লগে লগে যদি ব্ৰইলাৰ মুৰ্গী মাংস নহ'লে ভাত নাখাওঁ, তেনেহ'লে সেই বলি বিধান মোৰ হৈ আছে, হয়নে? যদি ছাগলী মাংস নহ'লে ভাত নাখাওঁ, তেনেহ'লে বলি দিয়া হৈ আছে। সাৱধান, বাহিৰৰ ভিতৰে হোৱা এক এক নাই, হয়নে? আমি দেহমাৰ্গত চাব লাগিব, দেহমাৰ্গত এক নম্বৰতে বুজিব লাগিব। বাহিৰটো দুই নম্বৰ, দেহটো তিনি নম্বৰ, এক নম্বৰ। যেনেকৈ আজি এই মন্দিৰত মাহ প্ৰসাদ ফল মূল ইত্যাদি আগবঢ়াই দিছে, কিন্তু ইয়াত মদ মাংস কিছুমান আগবঢ়াই দিছেনে নাই? তাৰমানে ভগৱন্তে মদ মাংস নাখায়। সেইটোকে আমাক দেখুৱাইছে, আমি যদি আকৌ গধূলিব হোৱাৰ লগে লগে মদ মাংস কিছুমান সোমোৱাই লৈ থাকোঁ, তেনেহ'লে মই আকৌ যাই পেলাই যদি ঈশ্বৰৰ নাম ডুবৰি চিঞৰি চিঞৰি লওঁ, সেয়া ঈশ্বৰৰ নামে কাম কৰিব নেকি? হয়নে? নকৰে। সেইকাৰণে উঠি অহা যুৱক যুৱতী প্ৰজন্মসকল, ভাগৱতৰ জৰিয়তে আমি এজনে আপোনালোকক অনুৰোধ কৰিছোঁ, এই মদ মাংস খোৱা খেলাটো আপোনালোকে বাদ দিয়ক। অসমত ঘূৰি ঘূৰি পাইছোঁ, কিমান ধুনীয়া ধুনীয়া ডেকা ল'ৰাবোৰ মদ খাই অকালতে মৰা দেখিছোঁ। এইবাৰতো আৰু গান চিঙি যোৱা ঘটনা হৈ আছে অসমত। কি কাৰণত জানে? মদ খোৱাৰ লগে লগে আজিকালি মদ এনেকুৱা বেয়া বস্তু তাত মিছল কৰি বনোৱা হ'ল শুনা কথা। আমি মানে মদ খোৱাৰ লগে লগে দুই এবছৰ আৰু বেছিদিন নাই আৰু, তাক থুকুৰি কৰি আনিলে আৰু তাৰ মানে শেষ হয়। গতিকে বহুত ডেকা ল'ৰাবোৰ এই বছৰত অকালতে মৃত্যু হৈ তেওঁলোকৰ পত্নীসকলক বিধৱা কৰি নানান যাতনা দি থৈ গুচি গৈছিল। গতিকে এইটো বেয়া বস্তু গাঁৱে গাঁৱে আমাক ত্যাগ দিব লাগিব। এতিয়া আমাৰ গাঁৱে গাঁৱে খুব ভাগৱত পাতি ফুৰিছে এইবাৰ সত্য, কাৰণ যোৱা তিনি চাৰি বছৰতকৈ এইবাৰ দুগুণ ভাগৱত হৈ আছে, য'ত আমি ঘৰত থাকিব টাইম পোৱা নাই। কিন্তু ইমান গাঁৱে গাঁৱে যদি ভাগৱত পাতি আছে আৰু গাঁৱে গাঁৱে যদি ল'ৰাসকলে মদ মাংস নেৰি, তেনেহ'লে ভাগৱতৰ কামত আহিব নেকি আমি, হয়নে? বাবে মায়েখনে এসোপা টকা খৰচ কৰি ভাগৱত পাতি ফুৰিব, আৰু পুতেকসকলে বোৱাৰীসকলে যদি মদ মাংসতে লিপিবদ্ধ হৈ থাকে, তেনেহ'লে আমাৰ কামত আহিব নেকি? নহয়। ৰাতিপুৱা হোৱাৰ লগে লগে মই ওচৰ জাতি দেখুৱাই ফুৰিম, হ'ব নেকি? ৰাতি ব্ৰইলাৰ মুৰ্গী কিছুমানে মদ কিছুমানে খাই তিৰোতাৰ ওপৰত অত্যাচাৰ কৰি থাকে। সদৌ শেষত ভাগৱতৰ জৰিয়তে মই অনুৰোধ কৰিছোঁ, সেই ডেকা বন্ধুসকল, আপোনালোকে মদ ত্যাগ দিয়ক। অত্যন্ত বেয়া বস্তু যদি মদেই, য'ত পৰিধি ৰজাই পুলিত স্থান দি থৈ গৈছিল, গতিকে এইবোৰ বস্তু আমি যেতিয়ালৈ ত্যাগ দিব নোৱাৰিম তেতিয়ালৈ আমি ভাগৱত ডুবৰি খুলিলে আমাৰ ভাগৱতে কাম নকৰিব বুলি। পৰম প্ৰভু ভগৱন্ত দেৱকী নন্দনদেৱ কৃষ্ণ বৈকুণ্ঠত যোৱাৰ সময়ত এইখন কথা উদ্ধৱক কৈছিলে, হেৰা অভ্যাস বিস্তাৰিত জন্মে জন্মে মৰি অৰ্জুনক গীতাত কহিলা দেৱ হৰি, আন দেৱ এৰি কৰৈ কেশৱক সম, জানিবা শিশিজন পাতকী পৰম। আমি সদায়
ভগৱন্ত দেৱকী নন্দন দেৱক প্ৰথম স্থানত দেখিব লাগিব। এইটো নিয়মৰ কথা, কাৰণ 33 কোটি দেৱতাই তেওঁক সেৱা প্ৰাৰ্থনা প্ৰণাম জনাই আছে। আমি যদি আকৌ প্ৰভু ভগৱন্তক পূজা সেৱা কৰিব যায় তেনে দেৱতাক আগে পূজা কৰা হয় তেনেহ'লে নহ'ব। আমি পৰম প্ৰভু ভগৱন্তক আমি 100ৰ পৰা 900লৈ বিশ্লেষণ কৰিব জানিব লাগিব। যেনে মাথাত মৰিয়া পাখি হয়নে, কপালত অলকা পান্তি, কাণত কংকন, ডিঙিত বনমালা, বুকত সুবৎস পান্তি, অতি পিতবস্ত্ৰ, তেনেকৈ প্ৰভু ভগৱন্তৰ ৰূপ গুণ মানে বৰ্ণন কৰি যেতিয়া আমি ঈশ্বৰৰ নাম লম, কাই মন বাইক এক কৰিম, তেনেহ'লে ভগৱন্তে মোৰ প্ৰিয় নিশ্চয় হ'ব হ'ব। ভগৱন্তৰ নাম লোৱাৰ লগে লগে আমি খাদ্যবোৰ বজাই ৰাখিব লাগিব, আমি সতৰ খাদ্যত যাব লাগিব। সেইকাৰণে শিশু আদি বামুনিসকলে জ্যোতিষত লিখিছে, এইয়া লোকসকল আপোনাৰ ল'ৰা ছোৱালীসকলক 7টা দিনৰ ভিতৰত 4টা দিন সন্মুনি আহাৰ খোৱাব শিকক, তাৰে এদিন আপোনালোকে তমগুণি আহাৰ শিকাওক খুৱাওক, আৰু তাৰে দুদিন আপোনালোকে ৰদগুণি আহাৰ খুৱাওক, তেনেহ'লে আপোনাৰ ল'ৰা ছোৱালী সৎ আৰু জ্ঞানী নিশ্চয় হ'ব। আৰু যদি 7টা দিনৰ ভিতৰত 4টা দিনেই যদি আপুনি তমগুণি আহাৰ খুৱায়, দুদিন যদি ৰদগুণি আহাৰ খুৱায়, এদিন যদি সৎগুণি আহাৰ খুৱায়, তেনে আপোনাৰ ল'ৰাকেইটা সৎ নহ'ব, হয়নে? গতিকে আমাৰ এতিয়া কিছুমান মাক বাপেকহঁতৰ এনেকুৱা ল'ৰা ছোৱালীৰ প্ৰতি মই অলপ বুজি পাওঁ। পাৰিলে জানো আজি 3 বছৰতে 6 বছৰীয়া ল'ৰা এটা বা 6 বছৰীয়া ছোৱালী এজনী হৈ যাওক, খাহে খা বিন হকে হওক নহ'ব। গতিকে তম বুলি আহাৰৰ দ্বাৰা বিন উপাৰ্জন নহয়। বিনটো আমাক জ্যোতিষশাস্ত্ৰটো কৈছে, যিদিনাই পিতৃ বীৰ্য মাতৃ গৰ্ভত তিথি হয় সেইদিনাই বিন জন্ম হ'লেই, ইয়াৰ পাছত আৰু বিন নহয়, সেইটোৱে ডাঙৰ বিন, হয়নে? মাত্ৰ তাক পৰিচালনা কৰাটোহে কথা। বেইনৰ কোষটো কাৰো কম নাই, বিজ্ঞানৰ মতে দি 10,000 কৈ বেইনৰ কোষ আমাৰ সকলোৰে আছে। কিন্তু কিছুমান লোকসকলে এই বেইনৰ কোষবোৰ কামত লগাই কামত লাগি আছে, আৰু কিছুমানে বেইনৰ কোষবোৰ কামত লগাব নাজানা দুখত মামৰা ধৰি ধৰি কৰি আছে। গতিকে বেইন কাৰো কম কাৰো বেছি নহয়, পিতৃ মাতৃ দুখতহে বেইনবোৰ বেছ কম হ'ব পাৰে। গতিকে আমি যিমান বেইন খটুৱাওঁ সিমান আমাৰ বেইনৰ কোষবোৰ পৰিষ্কাৰ হৈ যায়, আৰু যেতিয়ালৈ বেইন নখটুৱাই মনে মনে থাকিব বেইনৰ কোষবোৰ মামৰে ধৰিব, হয়নে? গতিকে এই বেইন পৰিচালনা কৰাটোৱে 1 নম্বৰ বস্তু। আৰু কৰ্মী মানুহে বেইন পৰিচালনা কৰিব পাৰিব, এলেহুৱা মানুহে পাৰিব জানো? নোৱাৰে। যিসকল এলেহুৱা, আমি এল পি স্কুলতে পাইছিলোঁ নহয়, এলেহুৱা যিটো হয় নোৱাৰোঁ সেইটোৱে কয়, তেনেহ'লে তুমি কিয় নোৱাৰোঁ বুলিবা, এলেহুৱা হৈ কিয় জীৱন ধৰিবা, ভাল নাম পাবলৈ যদি কৰা মন তেনেহ'লে নুবুলিবা নোৱাৰোঁ বচন, 10 জনে পাৰে যদি তুমিও পাৰিবা সেইটো হেন জানি সাহ কৰি প্ৰাণ তাগি কৰা, একেবাৰে নোৱাৰিলে সবাহ কৰা, হয়নে? এই যত্নৰ ওপৰত যিবোৰে কৰ্ম সদায় কৰি তাৰ দিন লাহে লাহে পৰিষ্কাৰ হ'ব হ'লো। আৰু যিসকলে নোৱাৰোঁ বুলি পৰিচালনাত পাছুৱাই যায় তাৰ বিনো কোনবোৰ মামৰে ধৰিব, পাছত যায় কাম নোহোৱা হ'ব। গোবিন্দ জানিয়া কৃষ্ণত পৰায়ন্ত ভকতি আৰামে বিনা জ্ঞানে কৰ্মে কৃষ্ণে সাধি বন্ধগতি হেন বন্ধু মাধৱ নিশি নায়বে হবে ধৰা কৃষ্ণ চৰণ তবে আপাইলে লাগ ভাইগে ভকতি যিটো জন এতিয়া আমাক এইখিনি ক'লে 1 নম্বৰত উঠি অহা যুৱক যুৱতী প্ৰজন্মসকল, আপোনালোকে যিবোৰ কৰ্ম কৰিব সদায় ভাল কৰ্ম কৰক, সৎ কৰ্ম কৰক। ভাল কৰ্মৰ পৰা কি জন্ম হ'ব জানে? ভাল জ্ঞান জন্ম হ'ব,
কৰ্ম আৰু ভাল জ্ঞান যেতিয়া আহিব তাৰ বিজ্ঞান জন্ম হ'ব। বিজ্ঞান মানে কি? ইংৰাজী শব্দ হয় বিজ্ঞান, অসমীয়াত যদি ক'বা হয় তাত ক'ব অনুভৱ, হয়নে? যেতিয়া হৃদয়ত অনুভৱ আহি ইটোপা সিটো সিটোপা সিটো নিজৰ ব্ৰেইন চালু কৰি বদলাব পাৰিব, সেইটোৱে হ'ল বিজ্ঞান। তাৰপৰা কি আহিব? ধ্যান। ধ্যান মানে মহাপুৰুষ শংকৰদেৱে ভাগৱতৰ তাৎপৰ্যত লিখিছে, তৰ্যুবক তৰ সংগে গাইব গুণ মহাৰংগে শ্ৰৱণে শুনিব যশ যত হৃদয়ত ধৰু ৰূপ তেনে কৰো ভগৱতোপ এই মানে মানুহৰ নত। যেতিয়া সাধুৰ সংগ লৈ ঈশ্বৰৰ নাম আমি ধ্যান কৰিম, এইটো অতি পবিত্ৰ সৎ হ'ব। তাৰপাছত আমাক দেখুৱালে এইকেইটা যেতিয়া পূৰ্ণাংগ ৰূপ দিব তেতিয়া আমাৰ ভকতি আহিব। ভকতি আহিলে ভকতিৰ পাছত তাৰ নাম কি? গতি। গতি পোৱাৰ পাছত কি নাম আছে তাৰ? মুকুতি। সাদুৰ্য সামীপ্য শালিপ্য খাৰুপ আৱ এই পাঁচপদ মুকুতি আমাক কোনোবাই পদ আমাক দলিয়াই দিব, হয়নে বাৰু? এতিয়া যেনেকৈ মন কৰিবচোন, বৰজৰ গোপীসকলে গৈ বৃন্দাবনৰ ৰাসলীলা কৰিছিল, মুকুতি পাম বুলি ৰাসলীলা কৰিব গৈছিল নাই, এটা আনন্দৰ ৰং ৰহস্য ফূৰ্তিত তেওঁলোকে গ'লে। যোৱাৰ লগে লগে তেওঁলোকক কৃষ্ণই কি মুকুতি দিলে? শালুক মুকুতি দিলে, হয়নে? সুতদেৱ বামনে কৃষ্ণ ভৰি ধোৱা পানীৰে গা ধুই আনন্দ কৰিলে, কিন্তু তেওঁ ভাবিছিল যে মোক কিবা এটা মুকুতি দিব বুলি ভাবনা, তেওঁ তথাপি তেওঁক সামীপ্য মুকুতি দিলে। আৰু কংসই কৃষ্ণক বুধিব লাগে, কৃষ্ণক মাৰিব লাগে, কেৱল এই যাওঁতে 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 জগতখনক কৃষ্ণময় দেখা হ'ল। তাৰপাছত তেওঁ কি মুকুতি দিলে? সাৰুপ্য মুকুতি দিলে। এই তদুপ আমাৰো জ্ঞানী গণে মুকুতিৰ বাঞ্ছা নকৰে, কৰ্ম কৰি যাব। কৰ্মত কি ফল দিয়ে এইটো হ'ল ঈশ্বৰৰ কথা, নহ'ব? আমাৰ আমি বিবেকে গান গোৱা আমি সৰুকালতে ল'ৰালী কালতে বঙালী ভাওনাত পাইছোঁ নহয়, কৰ্তব্য কৰি যা সংসাৰতে লাভৰা খাই দিয়া, ঐ নাই নীতি তুমি নকৰিবা, হৃদয় সৈত জীয়াই ৰাখিবা। যেতিয়ালৈ আপুনি কাৰো অন্যায় নকৰিব, কাকো দুখ নিদিব, কাকো মনত আঘাত নিদিব, হয় কাকো ঠগ প্ৰবঞ্চনা লোচা পাতি নকৰিব, নকৰি যেতিয়া আপুনি কৰ্তব্য কৰি যাব, এই ৰাম নামৰ কৰ্তব্যটোত ভগৱন্তে আপোনাক কি ফল দিয়ে দিবই, আপুনি বাঞ্ছা কৰা কোনো কাম নাই, এই কোন কথাকে ভাগৱতে বুজাইছে। বুঝিলো যিটো প্ৰাণী তাক এৰি শিকি আৰু পাই পাৰো পানী, অৰ আমি জানিবা সমস্তে সাজ স্তৰকে ম পানী, ত্ৰ শব্দ কৈছে তুলি না, যেনেকৈ এখন নদী বা কলম অহদিশে দিন ৰাত খৰাই গৈ আছে। কোনোবা এদিন কৈছে নে নৈখনে মই আজি ভাগ লাগিছে মই বব নোৱাৰো বুলি কয়নে? নকয়। দিনে ৰাতিয়ে গৈ আছে, তদু আমাৰো হৃদয়ত থকা নৈ, প্ৰাণবায়ু অপ্ৰাণবায়ু এই নৈ দুখন, এই দুখন দিন ৰাত আমাৰ মাৰিয়ে আছে, হয়নে?
পঞ্চবায়ু তাৰ লগত সমান বায়ু এটা আছে, আমি আহাৰ খোৱাৰ লগে লগে সমানভাৱে আমাৰ পেটত কাম কৰি আছে, সি সমান সকলোকে খান্দি পুতিকি সমান কৰি আছে। উদ্যান বায়ুৱে সদায় তাক খচি গুলি ৰস সিঁচা বাহিৰ কৰ্মত ব্যস্ত হৈ আছে, আৰু জ্ঞান বায়ুৱে সদায় আমাক ভগাই দি আছে, তেজে কি পাব, নোমে কি পাব, নখে কি পাব, মাংসই কি পাব, হয়নে? ভগোৱাই ভগাই আছে। এই পাঁচপদ বায়ু পঞ্চবায়ু বুলি কোৱা হয়। ইয়াৰ প্ৰাণবায়ু অপ্ৰাণবায়ু আমাৰ অহৰ্নিশে ঘূৰি আছে, আমি শুই থাকিলে টোপনি গ'লেও আমাৰ প্ৰাণবায়ু অপ্ৰাণবায়ু টোপনি নাযায়, গেছে চলিয়ে থাকে। হয়, এই চৌবিছ ঘণ্টাত 21,600 বাৰ অহা যোৱা হৈ আছে। তাৰে যেনিবা কাৰোবাৰ যদি হাঁপানী ৰোগ আছে, কাৰোবাৰ যদি কিবা পেটৰ ডাঙৰ বেমাৰ বিঘিনি আছে, তাৰ উহাটোৰ লগত আমাৰ উহা কিছুমান আনলি হয়, কিন্তু ভাল মানুহ উহা সমান 21,600 বাৰ। এই 21,600 বাৰ যে আপুনি উহাটো মাৰিলে, তাত আপুনি কেইবাৰ নাম ল'লে, এতিয়া এই কথাটোহে আমাক বিচাৰিছে আহিয়া শেষত। যদি আপোনালোকে ভাবে যে মোৰ 21,600 বাৰ এই প্ৰাণবায়ু অপ্ৰাণবায়ু মাৰি থকা, মোৰ বেছি নহ'লেও 3 বাৰ মোৰ নাম তাত জপ সোমাইছে, তেনেহ'লে আপুনি বাছি লৈছে। আৰু যদি 21,600 বাৰ যদি এবাৰোৱে ঈশ্বৰৰ নাম তাত নাহি, তেনেহ'লে মনুষ্য জন্মটো বিফল হ'ব। এইবাৰ যদি মনুষ্য জন্ম আপোনালোকে বিফল কৰি ইহকালে পৰকালে আইধাৰ শেষত আমাক বুজালে মনুষ্যৰ জন্ম পাওঁ বুলি আশা নকৰিব। শিয়াৰ কুকুৰ বান্দৰ কিবাকিবি ইত্যাদি হয়, গতিকে আমি এইবাৰ মনুষ্যৰ জন্মটো যদি সাৰ্থক কৰিব নোৱাৰোঁ, তেনেহ'লে মনুষ্য জন্ম লোৱাতকৈ দুবাই ভাল আছিল, নলৈ পেলাই যদি মই বৰ ডাঙৰ খিয়ালতে থাকিলোঁ হয়, সেইটোৱে লাভ হ'লে হয়। যেতিয়া মই মনুষ্য জন্মত আহিছোঁ, তেনেহ'লে ইয়াৰ পৰা মই মানে গতি পোৱা যত্নটো কৰাটো পৰামৰ্শ কৰিলোঁ। মনুষ্যৰনো কৰ্ম কি, এইবাৰ আমি বাছি উলিয়াই ল'লে হ'ল। আজি ভাগৱতে আমাক বাছি উলিয়াই দিলে, সদায় ৰাতিপুৱা শুই উঠি ঈশ্বৰক আৰাধনা কৰিবা, মই যাতে কাৰো অভিনয় নকৰোঁ, কাকো যাতে অন্তত আঘাত দুখ নিদিওঁ, হয় এইটোৱে মোৰ ধ্যান, এইটোৱে হ'ব টুকৈচা। সেইকাৰণে স্বামী বিবেকানন্দৰ বাণী গ্ৰন্থত লিখিছে, টুকৈচা বহু ৰকমৰ টুকৈচা আছে। এজন মানুহে ৰাতিপুৱা শুই উঠি কৈ আছে কি, বাক্য যাতে মই কোনোদিন দৰ্শন নকৰোঁ, তেনেহ'লে সেইটোৱে টুকৈচা, বাক্যৰ টুকৈচা। সেই টুকৈচা কৰিলেও সেই টুকৈচাত কিমান ফল পাব, এজন ঋষিয়ে 7,000 বছৰ বনৰ মাজত পকা ফল মূল খাই টুকৈচা কৰি যিমানটো পুণ্যৰ টোপোলা পায়, আপুনি বাক্যটো ৰাইট ৰাখক, তাতে সেই টোপোলা পাই। হয়, এজন মানুহ টুকৈচা, মই কোনোদিনে কাৰো অন্যায় ভুল বিচাৰি নুফুৰোঁ, এইও এটা ডাঙৰ টুকৈচা। মই কাকো হিংসা নকৰোঁ, ভুলো এটা টুকৈচা, হয়নে? অহিংসা পৰম ধৰ্ম, এই কথাটো ক'ত পাইছিল? জাতিৰ পিতা মহাত্মা গান্ধীয়ে আমাৰ ভাৰতখনত কেইপাক ঘূৰিছিল, 11 পাক, এই মন্ত্ৰটো লৈ 11 পাক ঘূৰাৰ পাছত ভাৰতখন স্বাধীন কৰা হ'ল। এতিয়া এটা দুখ লগা বিষয় গোঁসাই মন কৰিব, প্ৰত্যেক বছৰে আমাৰ ভাৰতত, যদি আপোনালোকে টিভি চাই আছে আপোনালোকে নিশ্চয় পাই আছে, গান্ধী জয়ন্তী বুলি আমাৰ ভাৰতত কৌটি টকা খৰচ হৈ আছে, নহয়? আৰু পতাকা উত্তোলন কৰি তাত চিঞৰি গৈ আৰু বন্দী মাতৰ বন্দী মাতৰ, অহিংসা পৰম ধৰ্ম অহিংসা পৰম ধৰ্ম, পতাকা তলবলৈ ওলাই যোৱাৰ পাছত পাহৰি, হয়নে? এতিয়া মোৰ সদায় কিমান হাই কাজিয়া সৃষ্টি, এই হিংসা হিংসিতহে, যদি অহিংসা হ'লে কাজিয়া কিয় হয়, নহয় বাৰু? এক 2 নম্বৰ, তেতিয়া আমাৰ ভাগৱতবিলাকত ইয়াত কৰিছিল নে নাই মই নাজানিম, আজি নাথাকিলোঁ, পতাকা উত্তোলন কৰি দিওঁ ন, তাৰ নাম কি, ধ্বজা। ধ্বজা শব্দটো কি, আমাৰ বহুত মানুহে চাপিব, চাপি পেলাই যাই পেলাই পতাকা উত্তোলন কৰিব, বক্তৃতা দিলে গুচি গ'লগৈ, তাৰপাছত দেখিব পতাকা উত্তোলন কৰাৰ দায়িত্ব এটাও মানায়, হয়নে? শব্দে কৈছে ধ্বজা, ধ্বজা শব্দে কৈছে ধৈৰ্য সহ্য ক্ষমা দয়া। এই পতাকাডালৰ তলত যদি আমি বক্তৃতা দি
ৰাইজক সন্তুষ্ট কৰিব পাৰোঁ বা আমি শুনিব পাৰোঁ, তেনেহ'লে আমাৰ গাত তাৰ মানে বস্তুটো আমি জীয়াই ৰাখিব লাগিব, ধৈৰ্য সৈৰ্য ক্ষমা দয়া, তেনেহ'লে আমি পতাকা উত্তোলন কৰি ফুৰা কামত আহিব। আৰু যদি আমাৰ গাত ধৈৰ্য সৈৰ্য ক্ষমা দয়া চাৰিটা বস্তু এটাও ৰাখিব নোৱাৰোঁ, তেনেহ'লে আমি পতাকা উত্তোলন কৰি ফুৰানো কি কামত আহিব? নহ'ব, অহিংসা পৰম ধৰ্ম বুলি সকলোৱে চিঞৰি থাকিম, আৰু সকলোৱে হিংসা হিংসি লাগি হুলস্থুল লাগি থাকিব, তেনেহ'লে আমাৰনো আৰু গান্ধী জয়ন্তী পালন কি কামত আহিব? গতিকে আমাৰ এতিয়া লোকসকল দেশখনত এটা মানে আৰু এটা নামানে, তেনেধৰণে বাৰু যাই হওক। এতিয়া গোহাঁইসকল আহিছে, বৰ ভাল পাইছোঁ, মই অকণমান বিৰতি লওঁ, আমাৰ আকৌ বিষ্ণু দাস বহক, আকৌ আমি বহিমে গায়ে থাকিম আৰু সকলোৰে লগত আৰু নহ'ব বস্তুটো সেইটোৱে গোবিন্দ।